16 channels, 15. শ্রমিক সকলে আৰু চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত অহা কৰ্মচাৰী সকলে তেওঁলোকে কোভিড-19 পৰীক্ষাৰ সন্মুখীন হ'ব লাগিব যদিহে বিগত দুমাহ বা এমাহত তেওঁলোকে কোভিড-19 পৰীক্ষা কৰা নাই। এই প্ৰক্ৰিয়াটো অৱশ্যে যাৰ গাত একো চিম্পটম নাই, কোনো কণ্টেক্ট হিষ্ট্ৰী নাই, কণ্টেইনমেণ্ট জোনতো নাই, প্ৰতিগৰাকী ব্যক্তিক কৰাটো সম্ভৱ নহয়, কিন্তু ষ্টেটিষ্টিকেল চেম্পল যে যদি এখন দোকানত 10 জন কৰ্মচাৰী আছে আমি 3 জনক কৰিম, সচিবালয়ত যদি 1000 কৰ্মচাৰী আছে আমি তাৰ পৰা 300 জনক কৰিম, এই ধৰণে আমি টেষ্টিং ফিগাৰটো বঢ়াবৰ কাৰণে আমি চেষ্টা কৰিছোঁ আৰু 3 লাখ টেষ্ট আমি সম্পূৰ্ণ কৰিব লাগিব। আৰু 3 লাখ টেষ্ট যদি আমি সম্পূৰ্ণ কৰিব পাৰোঁ তেতিয়াহ'লে আগষ্টৰ শেষলৈকে গুৱাহাটী মহানগৰীখনত আমি এটা স্বাভাৱিক পৰিস্থিতি কিছু দূৰ হ'লেও আমি উভতাই আনিব পাৰোঁ। বৰ্তমান পৰিৱেশটো সামান্য উন্নতি হৈছে, 11 দিনৰ পৰা ডাবলিং ফিগাৰ 12 দিনলৈকে গৈছে, কিন্তু লকডাউনৰ সময়ত আমি যিমান উন্নত হ'ব বুলি ভাবিছিলোঁ সিমান উন্নত এতিয়া হোৱা নাই। অৱশ্যে তাৰ কাৰণ এটা আছে যে পুলিচ আৰু অৰ্ধসামৰিক বাহিনী আৰু গুৱাহাটী জেলৰ পৰা বহুতবিলাক কেছ পোৱাৰ পৰিপ্ৰেক্ষিতত য'ত য'ত কমিউনিটি লিভিং কৰে মানুহে, হোষ্টেল আদিত একেলগে থাকে, তেনেকুৱা স্থানবিলাকত কোভিড-19 সঘনাই আত্মপ্ৰকাশ কৰাৰ বাবে আমি DGR ৰিজাল্টটো এতিয়াও পোৱা নাই, কিন্তু বেৰেক, চাউনি আৰু জেল আদিত টেষ্টিং শেষ হোৱাৰ পিছত আমি ভাবোঁ যে গুৱাহাটীত হয়তো কেছৰ সংখ্যা কমাৰ সম্ভাৱনা আছে। বাট টেষ্টিং এণ্ড ট্ৰেকিং, দেট ইজ দ্য কি। চ' আমি 3 লাখ টেষ্ট কৰাৰ বাবে আমি সিদ্ধান্ত ল'ম। যেতিয়া 3 লাখ টেষ্ট কৰিম স্বাভাৱিকতে আমি পজিটিভ পেচেণ্টটো বেছি পাম, তেওঁলোকৰ কাৰণে আমাৰ কোভিড কেয়াৰ চেণ্টাৰ চলিব। গুৱাহাটী মহানগৰীত এটা মহলে যিকোনো ধৰণে প্ৰচাৰ কৰে যে অসমত হোম কোৱাৰেণ্টাইন কিয় নিদিয়ে। আমি হোম কোৱাৰেণ্টাইন আমাৰ দিয়া আছে, কিন্তু ডেইলি 12 জনৰকৈ বা 9 জনতকৈ বেছি মানুহে হোম কোৱাৰেণ্টাইন নলয়। আজিৰ দিনটোত যোৱাকালি 12 জন ব্যক্তিয়ে হোম কোৱাৰেণ্টাইন লৈছে, তাৰ আগদিনাখন আৰু 12 জন ব্যক্তিয়ে হোম কোৱাৰেণ্টাইন লৈছে, আৰু আজিৰ দিনত মাত্ৰ 9 জন ব্যক্তিয়ে হোম কোৱাৰেণ্টাইন লৈছে। হোম আইচলেশ্যন, পজিটিভ পেচেণ্টক আমি ঘৰত থাকিব দিওঁ আণ্ডাৰ চাৰ্টেন কণ্ডিশ্যন, কিন্তু প্ৰতিবেশীৰ ওজৰ আৰু আপত্তিৰ বাবে ঘৰত থকাটো কোনেও মানি ল'ব নোখোজে। আজি ৰাতিপুৱাৰ পৰা 2 জন ব্যক্তিক মই ঘৰত থকাৰ কাৰণে বুজাই আছোঁ, মোক কৈছে মেডিকেলত ছিট লাগে, মই কৈছোঁ আপুনি ঘৰতে থাকক। গতিকে যি এটা প্ৰচাৰ চলাই থকা হৈছে যে আমি হোম কোৱাৰেণ্টাইন নিদিওঁ, আচলতে আমাৰ কোনো বাধা নাথাকে, কিন্তু তেওঁলোকে নিজৰ পৰিয়ালটো যাতে বিপদত নপৰে, অসমীয়া মানুহৰ জীৱন যাত্ৰাৰ প্ৰণালী অলপ বেলেগ। আমি কেতিয়াবা নিজৰ বিপদ হ'লেও দেউতা মাৰ বিপদ কৰিব নোখোজোঁ, ল'ৰা ছোৱালীৰ বিপদ কৰিব নোখোজোঁ। গতিকে আমাৰ জীৱন যাত্ৰাৰ পদ্ধতিৰ বাবে মানুহে হোম কোৱাৰেণ্টাইন লোৱা নাই, চৰকাৰে বাধা দিয়াৰ কাৰণে নহয়। গতিকে কোনোবা ব্যক্তিয়ে যদি বিচাৰে যে আমি হোম কোৱাৰেণ্টাইন আমি ল'ব খোজোঁ, আমাৰ কোনো আপত্তি নাই, খালি প্ৰাইভেট ডক্টৰ এজনৰ লগত তেওঁ সম্পৰ্কত থাকিব লাগিব 9 জন। গতিকে এই ক্ষেত্ৰত এটা যি কথা ওলাই থকা হয় যে চৰকাৰে হোম কোৱাৰেণ্টাইন কিয় নিদিয়ে, এজ ইফ গভৰ্ণমেণ্টে হোম কোৱাৰেণ্টাইন দিলেই কৰোনাটো শেষ হৈ যাব, এনেকুৱা মানুহে যি কৈ থাকে তেওঁলোকক আমি কৈছোঁ যে দেৰ ইজ এ গভৰ্ণমেণ্ট গাইডলাইন, NHMৰ ৱেবছাইটত আছে, হোম আইচলেশ্যন লোৱাত কাৰো কোনো অসুবিধা নাই, মাত্ৰ তেওঁলোকে এটা কথা কৰিব লাগিব যে নিজে এজন প্ৰাইভেট ডক্টৰৰ লগত ব্যৱস্থা কৰি ল'ব লাগিব। অহা সপ্তাহৰ পৰা আমিও এটা টেলিমেডিচিন ইউনিট আৰম্ভ কৰিম যাতে হোম কোৱাৰেণ্টাইনত থকা ব্যক্তিসকলে নিজৰ প্ৰাইভেট ডক্টৰৰ উপৰিও
সরকারি টেলিমেডিসিন সেবা কেন্দ্রের লগতো যাতে তেওঁলোকে যোগাযোগ করিব পারে। গতিকে এই ক্ষেত্র আমার কোনো কথা নাই, কিন্তু বিশেষকৈ এয়ার প্যাসেঞ্জারের ক্ষেত্রতো আমি হোম কোয়ারেন্টাইন এলাউ করেছো, কিন্তু এয়ার প্যাসেঞ্জার সকলে আমাক আহি রিকুয়েস্ট করে যে টাকা পয়সা দি হলেও আমি থাকিম, আমার এখন হোটেলত দিয়ক, আমি ঘরত না যাও। গতিকে যিসকলে অসমের বা অসমীয়া মানুষের জীবন ধারণের পদ্ধতিটির বিষয়ে অবগত নহয় তেওঁলোকে এনেকুৱা ধরনের কথা কয়, কিন্তু সরকারের পজিটিভ হওয়ার পিছতো, কোভিড পজিটিভ হওয়ার পিছতো হোম আইসোলেশন লবপরা অধিসূচনাখন এনএক্সএমর ওয়েবসাইটত আছে। এম্বুলেন্সেদি ঘর লব যাওতে আমার ব্যক্তিজনক যদি জনাই দিয়ে সবর হাতত হোম আইসোলেশনের আন্ডারটেকিং ফর্ম থাকে, আমি যেতিয়া আগদিনাখন ফোন করো যে আপনার কোভিড পজিটিভ হয়েছে, যদি আমার কই দিয়ে যে মই হোম কোয়ারেন্টাইনত থাকিব খুঁজো, সরকারের নোটিফিকেশন খন লৈ মোর কোনো আপত্তি নাই, আমার ব্যক্তি গৈ তেওঁলোকক নোটিফিকে আন্ডারটেকিংত সহি করে তেওঁলোকক হোম কোয়ারেন্টাইন করে থৈ আহে। কিন্তু হোম কোয়ারেন্টাইনত গুৱাহাটীর মানুষ, বিশেষকৈ আমার অসমীয়া সমাজ জীবনের মানুষখিনি একেবারে থাকিব নুখোজে, এই ভুল ধারণাটো মই ভাঙি দিব খুজিছো। আমি কেইটামান সিদ্ধান্ত লৈছো, এটা এটাকৈ মই সিদ্ধান্তখিনি আপোনালোকক কৈ গৈছো। গুৱাহাটীৰ নার্সিং হোম বিলাকত যাতে কোনো কারণতে কোভিডৰ কেন্দ্রবিন্দু হৈ পৰিব নোৱাৰে, আমি স্পষ্ট নির্দেশ দিছো যে 15 দিনের ভিতর গুৱাহাটীর সকল নার্সিং হোমে কোভিড পরীক্ষার মেশিন ইনস্টল করব। টুনাট মেশিন বলে কয়, বহুত বেশি দাম নহয়, কিন্তু এটা দুটাকৈ করব পারে, কিন্তু সেই হলে নিজের কর্মচারীখিনি তেওঁলোকে 3 দিনের মূরে মূরে টেস্ট করে থাকিব পারিব। সরকারের এই আদেশের প্রতিলিপি আপনাদের মোর হোয়াটসঅ্যাপ গ্রুপত আপনাদের পাব। যোৱা কালি পৰহিৰ পৰা আমি অসমৰ গুৱাহাটী মহানগৰীৰ নার্সিং হোমবিলাকত টেষ্ট কৰাই আছো সরকারের ফালৰ পৰা। নারায়ণ হৃদয়ালয়ত পৰহি টেষ্ট কৰা হয়, কালি আমি নেম কেয়াৰত টেষ্ট কৰো, আজি ডাউনটাউন হস্পিটেলত টেষ্টিং চলি আছে। কারণ তাত অহা পেচেণ্টবিলাকৰ যাতে কোনো কাৰণতে সংক্ৰমণ হ'ব নোৱাৰে, সেইকাৰণে আমি নার্সিং হোমবিলাকৰ ওপৰত আমি চকু দিছো। হোম আইসোলেশনের উপর যে মানুষ কোভিড পজিটিভ হওয়ার পিছতো সুস্থ হয়ে থাকলে, সিমটম না থাকলে ঘর থাকিব পারে, তেনেকুৱা ধরনের যখন অধিসূচনা সেইখনো আপনার মই যাবার উল্লেখ করেছিল। আজি আপনাদের মোর হোয়াটসঅ্যাপ গ্রুপর পৰা, এনএইচএম টুইটার একাউন্টের পৰা, ফেসবুক একাউন্টের পৰা আপনাদের সংগ্রহ করে লব পাৰিব, তার কপি এটা মই ইয়াতে সংলগ্ন করে দিছো। এতিয়া রেল আর প্লেনত আহিলে আগতে আমি মানুষবিলাক হোটেলত রাখো, এতিয়া আমার নতুন এসওপি উলাইছে যে রেল আর প্লেনত কোনবা আহিলে আমি প্রথমতে তেওঁলোকক এন্টিজেন টেস্ট করি, 1 ঘন্টাত রিজাল্ট দিব, তারপর তেওঁলোক নিজ ঘরলৈ ঘুরি যাব। কিন্তু যদি আরটিপিসিআর পজিটিভ হয় 2 দিনের পিছত তেওঁলোকক আমি আকৌ ঘরের পৰা মাতি লৈ আহিম। সেই কারণে যা 3 দিন গুৱাহাটীত রেল আর এয়ার প্যাসেঞ্জার সকলের কোয়ারেন্টাইনের হোটেল রুম আদি বহুত কমি গেছে, সরকারের টাকা পয়সা কিছু আমি বসাব পাৰিছো, আর রাইজেও এয়ার প্যাসেঞ্জার সকলেও এই সুবিধা লৈছে। কিন্তু বহুত ব্যক্তিক আমি এনেকুৱা পাইছো যে তেওঁলোকে সুবিধা গ্রহণ করব নুখুজে, নিজের টকায় হলেও হোটেলত থাকিব খুজে, কারণ ঘরত গেলে ঘরটো কন্টেইনমেন্ট হব, বা বুড়া দেউতাক মাক আছে, লড়া ছোৱালী আছে, গতিকে এনেকুৱা নহয় যে হোটেলত মানুহ নাই, হোটেলতো যথেষ্ট মানুহ আছে, কিন্তু নিজৰ বেয়াৰে আছে, সরকারের বেয়াৰে নাই। কিন্তু কোনোবা যদি ৰাতি আহি পায় এক নিশাৰ কাৰণে সরকারে নিজৰ খৰচত তেওঁলোকক ৰাখে। এই এসওপিটোৰ কপিও আপোনালোকে পাব। কোভিডের প্রত্যেকটো মৃত্যু কোভিড নহয়, কেতিয়াবা কোনোবা হার্ট এটেকত মৃত্যু হয়, কোনোবা কেতিয়াবা আন কারণত বেমার হয় যদিও শরীরত কোভিড থাকে।
ICMR আমাক কৈছে যে আন্ডারলাইং কজ অফ ডেথ কোভিড হব লাগিব হে কারণে আমি এখন ডেথ অডিট বোর্ড বনাইছো যে ডাইরেক্টর মেডিকেল এডুকেশন চেয়ারম্যান ডাইরেক্টর হেলথ সার্ভিস মেম্বার ডক্টর হিমাংশু দাস অ্যাসোসিয়েট প্রফেসর অফ ফরেনসিক মেডিসিন GMCH মেম্বার আর আমার এডিশনাল ডিরেক্টর হেলথ সার্ভিস মেম্বার সেক্রেটারি এতিয়া প্রত্যেকটো কোভিডর মৃত্যু এই ডেথ অডিট বোর্ডখনে অডিট করে আর একর্ডিং টু ICMR গাইডলাইন আমি তেওঁলোকৰ মৃত্যু কোভিড নে নন কোভিড তাক আমি ঘোষণা করো তারও অধিসূচনাখন আপোনালোকে মোৰ টুইটাৰ একাউণ্টৰ পৰা সংগ্ৰহ কৰি ল'ব পাৰিব কামৰূপ মেট্ৰ'ত যেনেকে এয়াৰ পেছেঞ্জাৰ সকলৰ ক্ষেত্ৰত আমি যিটো সুবিধা দিছো এই সুবিধা যোৱা কালিৰ পৰা ডিব্ৰুগড় যোৰহাট লক্ষীমপুৰ শিলচৰ বিমানবন্দৰলৈকেও আগবঢ়াই দিয়া হৈছে অর্থাৎ তাতো এতিয়া পেচেন্ট এজনে পেচেঞ্জাৰ এজনে আহি ৰেপিড এণ্টিজেন টেষ্ট কৰিব পাৰিব আৰু তাৰ পিছত নিজ ঘৰলৈ তেওঁলোক ৰাওনা হ'ব পাৰিব অৱশ্যে ঘৰটো কণ্টেইনমেণ্ট জোনলৈকে পৰিৱৰ্তন হ'ব যেতিয়ালৈকে তেওঁৰ RT-PCR ৰিজাল্ট নাহে মই আগতে কৈছো যে কোভিডৰ গোটেই যুঁজখনত রাজ্য সরকারের যেটো প্রচেষ্টা জনসম্পদ ধনসম্পদ দুইটাই আমি যথেষ্ট ব্যয় করছো আর ভারতবর্ষের আন কোনো রাজ্যই নকৰা ধরনের আমি কিছুমান কাম করছো আজি রাতেপুৱা আমার হেভেলত কিছুমান মানুষ আহিছিল 8টা বাজার ব্রেকফাস্ট নোপোৱাৰ কারণে রাস্তা ওলাই আহিছে ভারতের আন রাজ্যত কোভিড কেয়ার সেন্টার থাকিলে ব্রেকফাস্টো নিজে কিনি খাব লাগিব লাঞ্চও নিজে কিনি খাব লাগিব ডিনারও নিজে কিনি খাব লাগিব আমি যিমান পাৰো ৰাজ্যৰ জনসাধাৰণৰ লগত থাকিব আমি চেষ্টা কৰিছো আজি আমি আৰু এখন নোটিফিকেশন দিছো যে আমি প্ৰত্যেকজন ৰোগীৰ নামত খোৱা লোৱাৰ নামত 500 টকা খৰচ কৰো এতিয়াৰ পৰা আমাৰ যিসকল ডায়াবেটিছ ৰোগী আছে আর 65 বছরের উপর রোগী সকল প্রত্যেক দিনাই 100 টাকার ফল মূল দিবলৈও সরকারে নির্দেশ দিছে এজ এ পার্ট অফ আওয়ার জেরিয়াট্রিক কেয়ার যে বৃদ্ধ জনলৈ বয়োজ্যেষ্ঠ জনলৈ আমার সম্মান হিসাবে আর ডায়াবেটিক লোকসকলে সাধারণত মাছ মাংস খোৱা তেওঁলোকৰ অসুবিধা এতিয়ার প্রায় 100 টাকার তেওঁলোকক আমি ফল মূল প্রতিদিনে ইট ইজ পার ডে তার মানে থাকার দিনটো 1000 টাকার সমমূল্যর 10 দিন তেওঁলোকে থাকে সমমূল্যর তেওঁলোকক ফল মূলো দিবর বাবে নির্দেশ দিয়া হয়েছে প্রতিজন পেশেন্টর কারণে আমি অকল খোয়া বোয়ার কামতে ডিউরিং হি স্টে উই স্পেন্ড 6000 to 5000 রুপিস মেডিসিন সাপোর্টর কথা মই কোৱাই নাই সরকারের বিত্ত বিভাগে বহুত ডাঙর একটা ব্যয় বহন করে আছে আর এই টাকা পয়সা আমি কেন্দ্রীয় সরকারের পর নাপাও এই গোটেইখিনি রাজ্য সরকারে নিজের উৎসর পর বহন করব লাগে আমি এই কামখিনি করার লগে লগে কেইটামান দিশত আমাৰ ৰাজ্য চৰকাৰৰ কমিটি এখনে পৰীক্ষা কৰি আছে সেইটো হ'ল যে ৰেপিড এণ্টিজেন টেষ্ট যেতিয়া আমি কৰোঁ তাত নিগেটিভ হোৱাৰ পিছত RT-PCR-ত বহুত লোক পজিটিভ হয় ইয়াত এটা চিটি ভেলু বুলি বস্তু আছে যে কিছুমান বৰ্ডাৰ লাইন কেছো যে যাৰ কোভিড নিৰাময় হ'ব হৈছে কিন্তু টেকনিকেলি 35-ত ৰখি যায় কাৰণে তেওঁ পজিটিভ হয় 36-ত কিন্তু নিগেটিভ আমাৰ এতিয়া কমিটি এখনে পৰীক্ষা কৰি আছে যে চিটি ভেলু 34-35 তাৰমানে যাৰ কোভিড ৰোগ অহা দুদিনত নিৰাময় হৈ যাব তেওঁলোকক আমি হস্পিটেলত ননাকৈ ঘৰতে আমি ৰাখিব পাৰোঁ নেকি কাৰণ তেওঁলোক হস্পিটেলত অহা আৰু নহাৰ কোনো মিনিং নাই কাৰণ তেওঁলোকৰ সিটি ভ্যালু যিমান কম থাকে ভাইরাল লোড বেশি থাকে কিন্তু আমি টেস্টৰ রিজাল্ট দিয়ার দিনাখনলৈকে তেওঁলোকৰ সিটি ভ্যালু 34-35-ত গৈ পায় তাৰমানে দুদিন পিছত যদি হস্পিটাল বা কোভিড কেয়ার সেন্টারত আমি পরীক্ষা করো বাই দিস টাইম দে উইল বিকাম নিগেটিভ
গতিকে আমাৰ এখন চিকিৎসকসকলক লৈ আমি এখন কমিটি কৰি দিছোঁ যে কেন উই এক্সক্লিউ পেচেণ্ট উইথ চিটি ভেলু 34-35 ফ্ৰম হস্পিটেলাইজেশ্যন। তেওঁলোক কভিড পজিটিভ থাকিবই, কিন্তু তেওঁলোকক আমি অকল টেলিমেডিচিনৰ জৰিয়তে চাব পাৰোঁ নেকি আৰু তেওঁলোকক আমি হস্পিটেলাইজেশ্যনৰ পৰা আঁতৰত ৰাখিব পাৰোঁ নেকি, কাৰণ তেওঁলোকে যি পৰিয়ালটোক দিব লাগে দি দিলে, 34-35 হোৱাৰ পিছত আৰু দিব নোৱাৰে, যিটো আমাৰ এটা ICMR-ৰ গুজৰাটে ষ্টাডি কৰাৰ পিছত এখন ইনষ্টিটিউট ICMR-ৰ অধীনত গুজৰাটৰ এখন ইনষ্টিটিউটে ষ্টাডি কৰাৰ পিছত তেওঁলোকে পাইছে যে চিটি ভেলু 33ৰ ওপৰত ইনফেকশ্যন দিব নোৱাৰে। গতিকে কেন উই এক্সক্লুড 33-35 ফ্ৰম দ্য পেইন অফ হস্পিটেলাইজেশ্যন। চ' আমি এখন কমিটি কৰি দিছোঁ, মই ভাবোঁ 4-5 দিনত কমিটিখনে ষ্টাডি কৰিব, এই কৰাৰ পিছত যেতিয়া তেওঁলোকে প্ৰতিবেদন দিব মই আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিম। মোৰ ফালৰ পৰা এইখিনিয়ে ক'বলগীয়া আছিল, আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে কৰিব পাৰিম। চিকিউৰিটিয়ে তেওঁলোকৰ গাত কেনেকৈ হাত দিব, কিন্তু যিসকল ব্যক্তিয়ে কোনোবা এজনে বিচাৰিছে 6টা বজাত ব্ৰেকফাষ্ট, কোনোবা এজনে বিচাৰিছে 7টাত, কোনোবা এজন বিচাৰিছে 8টাত, তেনেকুৱা ব্যক্তিসকলে নিজৰ ঘৰত থাকিব পাৰে, কাৰণ কাজিয়া পেচালৰ পৰিৱেশ আমি নিবিচাৰোঁ। তেওঁলোকে নিজৰ ঘৰত থাকক, আনন্দে থাকক, আমাৰ কোনো আপত্তি নাই, কিন্তু ব্ৰেকফাষ্ট আমি 9টা বজাতে দিব পাৰিম। লাঞ্চ আনদিনাখন এজন মানুহে হাৰাশাস্তি কৰি মাৰিলে মোক যে মই ঘৰত এটাত ভাত পাওঁ, মই ইয়াত 1:30 পাইছোঁ। ডক্টৰ নাৰ্ছ ক্লিনাৰসকলক ইমান কষ্ট দিব পৰাটো সম্ভৱ নহয়। 4 মাহত তেওঁলোকৰ গাৰ পৰা ফেন পুতুকা ওলাই গৈছে, গতিকে তাৰ পিছত যদি কয় যে 7টাত কিয় ব্ৰেকফাষ্ট পোৱা নাই, কণীটো কিয় ঠাণ্ডা হৈ গ'ল, চব ইমানটোলৈকে নোৱাৰিগৈ। সেইকাৰণে তেওঁলোক আনন্দে থাকক, ঘৰত থাকক, আমাৰ কাজিয়া পেচাল কৰিবলগীয়া একো নাই। আজিও যদি কোনোবা হেবেলত থকা মানুহে কয় যে মই ঘৰত ঘূৰি আহিব খোজোঁ, তেওঁলোক ঘৰত থাকক। এটা ইম্প্ৰেশ্যন হৈ আছে যে চৰকাৰে লৈ আহিছে, সেইটো কাৰণে মানুহখিনি কি হৈছে ডিমাণ্ডটো বাঢ়ি গৈ আছে। তো মই অনা নাই, মই তেওঁলোকক মৃত্যুৰ পৰা বচাবৰ কাৰণেহে আনিছোঁ। এতিয়া এনেকুৱা হৈছে যেন মানে অনাটোহে চৰকাৰৰ কিবা কাম, মানে নানিলে যেন চৰকাৰখন কালি ভাঙি যাব। দিছ ইজ নট আৱাৰ জব। আমিতো আপোনাক কভিড হৈছে বুলি জনাই দিয়াতে আমাৰ দায়িত্ব শেষ, তাৰপিছত আপুনি হস্পিটেলত আহে নাহে ইট ইজ ইয়ৰ ফ্ৰী চইচ, তাত আমিতো ইণ্টাৰফেয়াৰ কৰিব নোৱাৰোঁ। কিন্তু হস্পিটেলত আহিলে হস্পিটেলৰ টাইমিং মতে আপুনি খোৱা পাব লাগিব। আমি 8টাৰ পৰা 9টাত ব্ৰেকফাষ্ট, 1টাৰ পৰা 2টা বজাৰ ভিতৰত লাঞ্চ, গধূলি 8টা বজাৰ পৰা 9টা বজাৰ ভিতৰত ডিনাৰ। যদি আপুনি বেয়া পায়, গুৱাহাটীৰ গোটেইকেইখন নাৰ্ছিং হোম এতিয়া খুলি গ'ল, এপ'লে আৰম্ভ কৰিলে, আয়ুষ চুন্দাই আৰম্ভ কৰিলে, নাৰ্ছিং হোমতো আপোনালোকে আহিব পাৰে, কিন্তু বিনা পইচাত আমি খোৱাবও লাগিব, বিনা পইচাত আপুনি মেডিচিনো দিব লাগিব। আকৌ বহুতে ওলাই আহিব আমাক মেডিচিন নিদিলে, এতিয়া ক'ভিডৰ মেডিচিন আৱিৰ্ভাৱ হ'লেহে আপুনি দিব। যদি ক'ভিডৰ মেডিচিন আমি দিব পাৰোঁ তেতিয়া আমাৰ দেশত নবেল বঁটা আমি পাই যাম, আমি ক'ৰ পৰা ক'ভিডৰ মেডিচিন দিব পাৰোঁ? বহুতে ওলাই আহি কাজিয়া কৰে, 10 দিন থাকিলে একো মেডিচিনে নিদিলে, এতিয়া ক'ৰ পৰা মই মেডিচিনটো দিম? এতিয়া মইতো নবেল বঁটা পাই যাম যদি মেডিচিন দিব পাৰোঁ। গতিকে যিসকল ব্যক্তিয়ে কষ্ট পায় তেওঁলোককতো আমি একো সহায় কৰিব নোৱাৰোঁ। তেওঁলোকে হয় নাৰ্ছিং হোমত যাব লাগিব, নহ'লে নিজৰ ঘৰৰ এটা সুকীয়া ৰুমত তেওঁলোক সুন্দৰভাৱে থাকক। খালি আপোনাৰ এই মই মতালীৰ কাৰণে আপোনাৰ যাতে পিতৃ মাতৃৰ মৃত্যু নহয়, আপোনাৰ যাতে সন্তানৰ কষ্ট নহয়, সেইখিনি চাবৰ কাৰণে মই নিশ্চয় আপোনাৰ বিবেকক অনুৰোধ কৰিম। মোক একো নালাগে, মোৰ কি লাভ হ'ব সংখ্যা বৃদ্ধি কৰি? মোৰতো দৰমহা দিব নোৱাৰা হ'ম, মোক ইলেকশ্যন আছে, স্কিম দিব নোৱাৰা হ'ম, ইলেকশ্যন খেলিব লাগিব, মোৰ বাজেটৰ কথা বতৰাবিলাক মই দিব নোৱাৰা হ'ম, মোৰ কি লাভ হ'ব সংখ্যা বৃদ্ধি কৰি? চেণ্ট্ৰেলৰ পৰাতো উল্টাই পইচা ক'ত পাই আছো? চেণ্ট্ৰেলেতো এইটো সপ্তাহত ডিভলিউশ্যন গ্ৰাণ্ট কাটি দিছে, টেক্স কালেকশ্যন হোৱা নাই কাৰণে।
এইটো সপ্তাহত ভারতবর্ষৰ সকলো ৰাজ্যৰ পৰা সেন্ট্রেলৰ ৰাজ্যক আহা নাই বাবে তেওঁলোকে কৰ্তনহে কৰিছে আমাৰ ডিভলিউশন গ্ৰাম টকা পোৱাৰটো বাদেই দিয়ক পাই থাকিবলগীয়া নিয়মৰখিনি যদি পাওঁ বছৰটোৰ শেষত সেইটোৱে যথেষ্ট এইখিনি কৰাৰ কাৰণে নামঘৰত টকা দিব পাৰিম নে নাই অৰুণোদয় কৰিব পাৰিম নে নাই আত্মসহায়ক গোটক স্মৰণ কৰিব পাৰিম নে নাই অত চিন্তাটো মূলতে লৈ আছো কাৰণ বাজেটৰ ঘোষণাবিলাক নহ'লেতো মানুহে পিছত বেয়াকৈ ক'ব গতিকে কিটো কষ্টত আমি সংগ্ৰাম কৰি আছো আৰু চেণ্ট্ৰেলে কিমান টকা দিব কোনোবাই কিমান টকা কভিডৰ কাৰণে দিছে আজিকালিতো বিনা পইচাত আৰ টি আই কৰিব পাৰি না আৰ টি আই কৰিলেইতো চব সংখ্যা পাই যায় এছেম্বলিতটো কিমান চেণ্ট্ৰেলে সহায় কৰিছে টেষ্টিঙত সহায় কৰিছে আমাক যিমানখিনি পাৰে সহায় কৰিছে কিন্তু এই ইয়াৰ পইচা কিয় দিব খোৱা বোৱা পইচাটো কিয় দিব কাৰণ চেণ্ট্ৰেলৰ নিয়ম হ'ল যে কাৰোবাক ঔষধ লাগে নিজে ঔষধ কিনিব নিজে খাব যোন দুখীয়া মানুহ সি আয়ুষ্মান ভাৰতৰ সুবিধা ল'ব কেন্দ্ৰীয় চৰকাৰৰ নীতিটো ক্লিয়াৰ যে দুখীয়া মানুহে আয়ুষ্মান ভাৰতত কভিড ট্ৰিটমেণ্ট ল'ব ধনী মানুহে নিজৰ পইচা দি ট্ৰিটমেণ্ট কৰিব চেণ্ট্ৰেলত এইটো নিয়ম নাই দিল্লীতো এইটো নিয়ম নাই এটা যদি আপুনি থেৰাপি ল'ব যায় প্লাজমা মেক্সৰ বিল আপুনি 1,00,000 টকা 2,00,000 5,00,000লৈকে দিব লাগিব অসমে অদ্ভুত কাম কৰি আছে ভাৰতবৰ্ষৰ কোনো ৰাজ্যই নকৰে মোকতো বাকী মন্ত্ৰীবিলাকে কৈছে কিয় আপ কিয় কৰ ৰহে আপ হামাৰে লিয়ে প্ৰব্লেম বনা ৰহে টেষ্টিং ফ্ৰী কতো নহয় প্ৰাইভেট টেষ্টিং লেববিলাক আছে পইচা দিয়ক টেষ্ট কৰক নো হে সমীৰ সিনহা মাকে টেষ্ট কৰিছে চেন্নাইত হি পেইড নহয় জানো তেওঁ নিজৰ মাকে আমাৰ হেলথ ছেক্ৰেটাৰী মাকে তামিলনাডুত টেষ্ট কৰিছে দে পে হি পেইড 4,500 rupees টেষ্টিং ফ্ৰী খোৱা ফ্ৰী মেডিচিন ফ্ৰী ফল মূল ফ্ৰী এম্বুলেঞ্চ ফ্ৰী অসমে মানৱতাৰ মই কৰা নাই অসমৰ 3 কোটি জনসাধাৰণে মানৱতাৰ আটাইতকৈ উজ্জ্বল নিদৰ্শন দাঙি ধৰিছে আমি আসাম প্লাজমা বেংক উইল বি 1 বাট সেন্টার উইল বি 6 সো গুৱাহাটী মেডিকেল কলেজত প্লাজমা সেপারেশন মেশিন আহি গল এই সপ্তাহত ডিব্ৰুগড় মেডিকেল কলেজ শিলচর মেডিকেল কলেজ যোৰহাট মেডিকেল কলেজ আৰু তেজপুৰ মেডিকেল কলেজত এই সপ্তাহত প্লাজমা সেপারেশনৰ কাম আৰম্ভ হ'ব বৰপেটা আৰু ডিফুত 15 দিন লাগিব কাৰণ মেচিনবিলাক পাব নাথাকে প্ৰত্যেক প্লাজমা বেংক চাবৰ কাৰণে আমি কিছুমান প্লাজমা কোঅৰ্ডিনেটৰ দিছোঁ জি এম চি এইচৰ ডক্টৰ ভায়লিনা বৰা জয়শ্ৰী মেধি জে এম চি এইচৰ ডক্টৰ ভেলিনা ব্ৰহ্ম ডক্টৰ ৰূপজ্যোতি দাস ডিব্ৰুগড়ৰ ডিফুত ডক্টৰ পাৰমিতাৰ দীপক দাস তেজপুৰৰ ডক্টৰ জয়দীপ দত্ত শুভম চৌধুৰী ডিব্ৰুগড়ৰ ডক্টৰ মিত্ৰা শ্যাম ডক্টৰ স্বামী দাস বৰপেটাত পাৰ্থ কমল কাকতি অভিজ্ঞান মহন্ত শিলচৰত আমাৰ শৈলেন্দ্ৰ ঠাকুৰীয়া আৰু ভাস্কৰ মহন্ত আৰু এন এইচ এমত আমাৰ অ' এছ ডি লিডাৰশ্বিপত 7 জনীয়া এটা ষ্ট্ৰং টীম নিৰ্মাণ কৰা হৈছে যাতে চব কোঅৰ্ডিনেট কৰিব পাৰে ব্লাড বেংক এটা প্লাজমা বেংক এটা হ'ব ডিব্ৰুগড়ক যদি এ লাগে গুৱাহাটীৰ পৰা এ যাব গুৱাহাটীক যদি অ' লাগে ডিব্ৰুগড়ৰ পৰা অ' আহিব সো ইট উইল বি কন্ট্ৰোল উইল বি চেণ্ট্ৰেল তাৰমানে 1 প্লাজমা বেংক দেট উইল বি ভাৰ্চুৱেল দেট উইল বি নো হোৱে দেট উইল বি অন কম্পিউটাৰ সো এভৰিবডি উইল পুট যে মোৰ আজি 10টা প্লাজমা আছে শিলচৰত মোৰ প্লাজমা আছে সো দ্য টীম ইন এন এইচ এম হেডেড বাই অ' এছ ডি দে উইল ডাইৰেক্ট যে মোৰ ইয়াত পেচেণ্ট আছে তালৈকে পঠোৱা সো ইট উইল বি এ ভাৰ্চুৱেল প্লাজমা বেংক তাৰ কাৰণে কোনো অফিচ টেবুল চকী নাথাকে এইটো কম্পিউটাৰত হৈ থাকিব গুৱাহাটীয়ে নিজৰ আজি কালেকশ্যনটো আপলোড কৰি দিব ডিব্ৰুগড়ে নিজৰ কালেকশ্যনটো আপলোড কৰি দিব গ্ৰুপ দিব হস্পিটালে ক'ব মোক অ' গ্ৰুপ লাগে আমি কম্পিউটাৰত চেক কৰিম যে অ' গ্ৰুপ শিলচৰত আছে নে ডিব্ৰুগড়ত আছে তাৰ পৰা আমি গুৱাহাটীলৈকে পঠাই দিম চ' 1 নেটৱৰ্ক ষ্ট'ৰেজ 3 ট্ৰেন্সপৰ্টেশ্যন ইন এ মেচিন প্লাজমাটো টান হৈ থাকে
তাত ফ্রিজত যেতিয়া আমি লৈ যাম তাত 12 ঘন্টা ট্রেভেললৈকে প্লাজমাটো বেয়া নহয় তাতে খালি গৈ ব্রেক কৰিব লাগিব তাৰ মানে ডিপ ফ্রিজটো আমি -80 ডিগ্ৰীত ডিপ ফ্রিজ হৈ থাকিব তেনেকুৱা ইকুইপমেন্ট পোৱা যায় লৈ যাবৰ কাৰণে তাত ইটো গুৱাহাটীৰ পৰা ডিব্ৰুগড় গৈ পোৱাৰ লগে লগে 12 ঘণ্টাত গৈ পাব লাগিব 12 ঘণ্টাৰ পিছত গৈ পালে নহব 12 ঘণ্টাৰ ভিতৰত গৈ পালে তাই ফ্রিজত সোমাই যোৱাৰ লগে লগে ইট ইজ সেফ ৰেণ্ডম যদি কাৰণ আমি আজি দোকান মই খুলিলো আপুনি মোৰ দোকানত আহিলে আপুনিটো নিৰপৰাধী মানুহ বস্তু লওঁতে আপোনাৰ গাত লাগি গ'ল গতিকে আমি এইটো লাইচেন্সৰ কণ্ডিশ্যনে হ'ব আনলকৰ সময়ত যে আপুনি যদি দোকান খোলে চৰকাৰে বিচাৰিলে আপুনি টেষ্ট দিব লাগিব যেনেকৈ প্লেনৰ পৰা অহা মানুহবিলাক বাধ্যতামূলক ৰেলেদি অহা মানুহবিলাক বাধ্যতামূলক অকল দোকান বুলি ক'লে ভুল হ'ব দোকান ব্যৱসায়িক প্ৰতিষ্ঠান চৰকাৰী খণ্ড ইনক্লুডিং আসাম ছেক্ৰেটৰিয়েট অকল দোকান বুলি ক'লে দোকানীসকলে ভাবিব যে আমাকে কিয় কৈছে এইটো নহয় ইভেন আমাৰ ইয়াত আহিলে ছেক্ৰেটৰিয়েটতো 100 জন যদি সোমায় তাৰে 30, 25, 50, 100 গেটতে থাকিব কোনোবা এজনক মাতি আনি আমি টেষ্ট লৈ যাম জাৰ্নেলিষ্ট সকলেও দিব এনেকুৱা টাইপ আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব একে কোবে লকটো আনলক হৈ নাযায় আনলক ওৱান হ'ব তাত কিছু মুখ্য সচিবে দিব নটিফিকেশ্যন আজি আমি হেলথ ডিপাৰ্টমেণ্টৰ পৰা আমাৰ ভিউ দিম স্বাভাৱিকতে আনলক প্ৰক্ৰিয়া আৰম্ভ হ'ব কিন্তু একেলগে গোটেইখন খুলি নাযায় গ্ৰেজুৱেলি খুলিব যদি টেষ্ট কমপ্লিট কৰিব পাৰোঁ 3 লাখ অসমত বাকী নিয়ন্ত্ৰণাধীন অসমত যোৰহাটত অলপ কেছ আমি পাইছোঁ কিন্তু চিটিবিলাক 1 লাখ মানুহৰ চিটি কাৰণে আমি ফটাফট টেষ্ট কৰি ল'ব পাৰিম যদি কিবা ঘটনাও ঘটে কিন্তু বাকী স্থানত ক'ভিড পৰিস্থিতি নিয়ন্ত্ৰণাধীন কিন্তু শিলচৰ ডিব্ৰুগড় যোৰহাট আৰু গোলাঘাট এই 4খন স্থানত 4টা স্থানত অইন স্থানৰ তুলনাত এই 4খন স্থানত কেছ আছে বা কেছ বাঢ়িও আছে আমি অহা পৰহিৰ পৰা আমি নেশ্যনেল কেম্পেইন আৰম্ভ কৰিম তেওঁলোকক ফ্লাইটৰ টিকেট তেওঁলোকক ষ্টেট গেষ্টৰ মৰ্যাদা গোটেইখিনি অহাকালি মই যাওঁতে এপিলটো কৰি থৈ যাম দেন ইট উইল বি পাব্লিছড ইন এণ্টায়াৰ ইণ্ডিয়া আৰু আমি বাট আমাৰ নেশ্যনেল পেপাৰ্ছবিলাকতো এডভাৰটাইজ ওলাব ছ'চিয়েল মিডিয়াতো কেম্পেইন হ'ব কিমান আহে নাজানো বাট এটলিষ্ট তেওঁলোকৰ 3 মাহত প্লাজমাটো অথলে যোৱাতকৈ দিল্লীতো যথেষ্ট মানুহ আছে কাৰণ দিল্লীত বহুত মানুহ ইনফেক্ট হৈছিলে অসমত ইনিচিয়েল ষ্টেজত খুব কম মানুহ ইনফেক্ট হোৱাৰ কাৰণে আমি কম পাম পেকেট কিন্তু অহা 1 মাহ পিছত আগষ্টৰ শেষলৈকে আমিও যথেষ্ট ডোনাৰ পাই যাম কাৰণ জুলাইত আমাৰ 12,000 কেছ হৈছে আৰু জুলাই কেছবোৰ মেক্সিমাম চিমটম থকা তাৰ আগৰবিলাক নন চিমটমেটিক বা এচিমটমেটিক বেছি আছিলে সেইকাৰণে প্লাজমাটো যদি বাহিৰৰ মানুহ অথলে যোৱাতকৈ আমাক আহি দিয়ক ঠিক আছে কওক কিবা একোতো নাই মই ভাবোঁ যে ইলাবৰেটলৈ কৈছোঁ কিবা থাকি গ'ল নেকি নাইতো ঠিক আছে ধন্যবাদ